নগাঁওত ৰুলাৰ চালকৰ ৰূপত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আপুনি ভাবি আচৰিত হৈছে সাগৈ মুখ্যমন্ত্ৰী আকৌ কিয় ৰুলাৰ চলাইছে কিন্তু মুখ্যমন্ত্ৰীয়ে ৰুলাৰ চলাইছে চাওক চালকৰ আসনত বহি ৰুলাৰৰ ষ্ট্ৰেংথ হৈছে মুখ্যমন্ত্ৰীয়ে কোনো পথৰ পিষ্টভাগ সমান কৰিবলৈ নহয় ড্ৰাগছ ধ্বংস কৰিবলৈহে মুখ্যমন্ত্ৰীয়ে চলাইছে ৰুলাৰ হয় শনিবাৰে নগাঁৱত হিমন্ত বিশ্ব শৰ্মাই ৰুলাৰ চলাই প্ৰায় 37 কোটি টকাৰ ড্ৰাগছসহ নিচাজাতীয় সামগ্ৰী বিনষ্ট কৰে ৰাজ্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিচাপে দায়িত্বভাৰ লৈ অসম আৰক্ষীক ড্ৰাগছকে ধৰি নিচাজাতীয় সামগ্ৰীৰ বিৰুদ্ধে অভিযান চলাই ৰাজ্যৰ পৰা ইয়াক উৎখাত কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছিল তাৰ পাছতে বিগত 2 মাহত অসম আৰক্ষীয়ে অভিযান চলাই হেৰইন ড্ৰাগছ ব্ৰাউন চুগাৰ গাঞ্জাকে ধৰি মুঠ 163 কোটি টকাৰ নিচাজাতীয় সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছিল আনহাতে যোৱা শনিবাৰৰ পৰা জিলাই জিলাই আৰক্ষীয়ে জব্দ কৰা নিচাজাতীয় সামগ্ৰীসমূহ জুইত দহন কৰিছে অথবা বিনষ্ট কৰাৰ ব্যৱস্থা কৰিছে অসম চৰকাৰে সেই অনুসৰি শনিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গোলাঘাট আৰু ডিফুত নিচাজাতীয় সামগ্ৰীসমূহ অগ্নিদাহ কৰিছিল একেদৰে দেওবাৰে নগাঁৱৰ ব্ৰহ্মপুৰত আদালতৰ অনুমতি সাপেক্ষে ড্ৰাগছ দহন অৰ্থাৎ বিনষ্ট কৰিবলৈ ৰুলাৰ চালকৰ ৰূপ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছ দহন কৰি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছ ব্যৱসায়ীৰ বিৰুদ্ধে আৰক্ষীক কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে আজি আমি নগাঁও জিলাৰ আদালতৰ অনুমতি সাপেক্ষে প্ৰায় 9 কেজি 733 গ্ৰাম আৰু 3 পেকেট হিৰইন 253.1 কেজি গাঞ্জা 977 গ্ৰাম অপিয়াম আৰু 2,71,904 নিচাযুক্ত টেবলেট আমি বিনষ্ট লগতে ড্ৰাগছ আসক্ত লোকৰ বাবে পুনৰ সংস্থাপন কেন্দ্ৰ স্থাপন কৰা হ'ব বুলিও উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখযোগ্য যে নগাঁও আৰক্ষীয়ে বিগত 2 মাহত অভিযান চলাই জব্দ কৰা 37 কোটি টকাৰ নিচাজাতীয় সামগ্ৰী দাহ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে দাহ কৰা নিচাজাতীয় সামগ্ৰীসমূহৰ ভিতৰত আছিল হেৰইন ব্ৰাউন চুগাৰ টেবলেট গাঞ্জা আদি একেদৰে অসমৰ পৰা দেশৰ কোনো প্ৰান্তলৈ যাতে নিচাজাতীয় সামগ্ৰী সৰবৰাহ কৰিব নোৱাৰে তাৰ প্ৰতিও আৰক্ষীক চোকা দৃষ্টি ৰাখিবলৈ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়া সময়তহে লক্ষণীয় হ'ব মুখ্যমন্ত্ৰীয়ে অসমক যি ড্ৰাগছ অথবা নিচাজাতীয় সামগ্ৰী মুক্ত ৰাজ্য হিচাপে গঢ়িব বিচাৰিছে সেয়া কাৰ্যত কিমান সফল হয় নগাঁৱৰ পৰা ৰকিবুল ৱাহিদৰ ৰিপৰ্ট ইটিভি ভাৰত অসম